দেখিস দেখিস দেখিস, মই তোকে তো দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই। ভারতরে পূর্ব দিশর সোনালি অসম, গৌরবে শিয়রময় জয় অসম, জয় অসম, জয় অসম, জয় অসম। নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। এই মুহূৰ্তত মই উপস্থিত আছো কটন বিশ্ববিদ্যালয়ৰ এটা ছাত্ৰাবাসত। এগৰাকী ছাত্ৰৰ সৈতে উপস্থিত আছো, তেওঁ খুব প্ৰতিভাশালী, খুব সুন্দৰকৈ গীত পৰিৱেশন কৰে, লগতে খুব সুন্দৰকৈ হাৰমনিয়ামো তেওঁ বজায়। আপোনালোকক তেখেতৰ গীত শুনাম। প্ৰথমতেই আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। মোৰ সৈতে আছে শিৱা কৰ্মকাৰ। থেংক ইউ। আৰু তোমাৰ ঘৰ ক'ত যদি জানিব বিচাৰো? মোৰ ঘৰ কালিমন্দিৰ চেপন চুকলীয়া, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট। আৰু কেতিয়াৰ পৰা তুমি খুব সুন্দৰকৈ যিহেতু গীত পৰিৱেশন কৰা, কেতিয়াৰ পৰা গীত গাই আছা? মই একচুৱেলি বহুত সৰুৰ পৰা গান গাই আছোঁ। মই খুব বেছি 7-8 মানে তেনেকৈ বছৰৰ পৰা গান গাওঁ। কোনোবাই শিকাইছিলে নিজে গোৱা? মোক কোনো শিকোৱা নাই। আৰু হাৰমনিয়ামখন খুব সুন্দৰকৈ তেওঁ তুমি বজোৱা, যিহেতু কোনোবাই শিকাইছিলে নিজে শিকা? মানে হাৰমনিয়ামখন মই একচুৱেলি নিজে মানে অলপ অলপ টিপি টিপি গানবিলাক সাঁতৰ আনিবলৈ চেষ্টা কৰিছিলোঁ, বা বেকগ্ৰাউণ্ডৰ মিউজিক বা যিকোনো বস্তু আনিবলৈ চেষ্টা কৰিছিলোঁ। তেনেকৈ মানে বজাই বজাই অভ্যস্ত হৈ গ'লোঁ, এতিয়া মানে এতিয়া মানে বজাব পৰা হ'লোঁ আৰু। গীত গোৱাৰ লগতে আৰু কি কৰি ভাল পোৱা? মই বৰ্তমান অভিনয়ৰ লগত জড়িত, মানে গান গোৱাৰ বাহিৰৰ লগতে এটা সৰু সুৰা স্ক্ৰিপ্ট আৰু শুনো।
আর তুমি কিহত পড়ি আছে এটা বর্তমান কটন বিশ্ববিদ্যালয়? মানে কটন বিশ্ববিদ্যালয়ত এটা বর্তমান স্নাতক চতুর্থ ষান্মাসিকত পড়ি আছো অসমীয়া বিভাগত। আর ইয়াতে কটন বিশ্ববিদ্যালয়ত কেমন লাগে থাকি? ইয়াত মানে থাকি মানে বড় ভাল পাওঁ, মানে মানে বহুত মানে সুখী। মানে ইয়াত কি হয়, আমার কটন বিশ্ববিদ্যালয়ত আমি যে দৃষ্টিহীন সেইটো মানে তেওঁলোকে ফিল কৰিব নিদিয়ে, মানে আমাক অনুভৱ কৰিব নিদিয়ে যে আমি যে দৃষ্টিহীন। ইমান মানে ধুনীয়াকৈ যদি আমি কোনোবা রাস্তাতে ভুল করো, তেওঁলোকে ইমান ধুনীয়াকৈ আমাক ধরে লৈ যায়। মানে তেওঁলোকে মই একেলগে মানে ভাল পাম বিশেষকৈ ইয়াত থাকি, তেওঁলোকে আমাক মানে নিজৰে এজন বুলি ভাবে, মানে মানে অন্তৰবিলাক তেওঁলোকৰ বিলাক পজিটিভ। মানে আৰু যিহেতু তুমি অভিনয় কৰো বুলি কৈছা, হয় যদি সংলাপ এটা শুনিব বিচাৰো। মানে বৰ্তমান এখন মোৰ ছবিৰ নতুন আহি আছে জিলিকনি বুলি, তাত মানে মোৰ ডায়লগ আছে। মানে এনেকুৱা কথাটো যে মানে ছবি এখন আঁকি আঁকি মানে ল'ৰা ছোৱালীলৈ গৈ থাকে, কথা পাতি পাতি গৈ থাকে, তই মোৰ ছবিটো কিমান ধুনীয়া দেখিছ নাই, এইটো দেখিছ সেনেকৈ নাই। তেতিয়া মানে মোৰ মই তাতে ব্লাইণ্ড নাছিলোঁ, মই টোটেলি ব্লাইণ্ড, মই মানে একদম অৰিজিনেলি ব্লাইণ্ড। আৰু এটা কথা মই গৌৰৱ কৰিব লাগিব যে পৃথিৱীত এনেকুৱা এখন চিনেমা নাই যে ব্লাইণ্ডে ব্লাইণ্ডৰ ভুল কৰিছে বা ভুল কৰা এনেকুৱা এখন চিনেমা নাই। আৰু মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মানে যদিও তেখেত নাই মোৰ লগত, আমাৰ মানে যোৰহাট ডি চি পি গাৰ্লছ কলেজৰ মেথমেটিক্স ডিপাৰ্টমেণ্টৰ তেওঁ প্ৰফেচাৰ হয় দীপু বৰা, তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইমান ধুনীয়া পৰিকল্পনা এখন চিনেমা দেখিছ দেখিছ দেখিছ, মইতো ক'তো দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই, তেনেকৈ দেখা মানে খুব সুন্দৰ। আমি আৰু এটি গীত শুনিম তোমাৰ পৰা, কি শুনাবা? কম নোহোৱা চকাই কেতিয়াও গাড়ীখনক আগুৱাই যাবলৈ সহায় নকৰে, বৰঞ্চ ফচি যাবলৈ সহায় কৰে। ঠিক তহঁতৰ দৰে তহঁতি হলি সমাজৰ এটা পামচাৰ চকা, গতিকে তহঁতক কেনেকৈ পামচাৰ কৰিব লাগে সেইটো মই ভালকৈ জানো। শিৱা, আমি তোমাৰ পৰা আজি বিদায় ল'ব লাগিব, শেষত কিবা ক'ব বিচাৰিবা নেকি? শেষত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নিউজ এইটিনৰ মোৰ মানে কৰ্মকৰ্তাৰ, কাৰণ আজি আপোনালোকে মোক বাছি ল'লে, মানে বহুত ধন্যবাদ বাছি লোৱাৰ কাৰণে। একচুৱেলি মানে মই এটা কথা কওঁ আৰু, বহুত মানে ভাবে মানে যে মানে আমাৰ নিচিনা মানুহবিলাক আৰু বিশেষ একো কাম নাইকিয়া নিচিনা বুলি ভাবে আৰু, কিন্তু নিউজ এইটিনে সেইটো ভবা নাই। চ' থেংক ইউ নিউজ এইটিন, আৰু নিউজ এইটিনৰ সকলো কৰ্মকৰ্তাক, সকলোৱে ভাল ভালে থাকক, ভগৱানৰ ওচৰত আশা কামনা কৰিলোঁ, সেইটোৱে কওঁ আৰু। আৰু বহুত বহুত শুভেচ্ছা জনাইছোঁ তুমি এনেদৰে গীত পৰি গীত গাই যোৱা, আৰু শেষত কিবা বজাবা নেকি?